Hey everyone, welcome back to my channel. আজি বনাব লৈছোঁ কলডিলৰ দালি লগতে বনাম কলডিল চিকেনৰ লগত আৰু কলডিলৰ ফুল ফ্ৰাই বনাম। সো বলক ৰেচিপিটো আৰম্ভ কৰোঁ। সো এয়া মই লৈছোঁ কলডিলৰ ফুল আৰু কলডিলটো। সো ফুলখিনি পিছত অঁতৰাই ল'ম। ফাৰ্ষ্ট মই এতিয়া কলডিলটো কাটি ল'ম চিকেন আৰু দালিৰ কাৰণে। সো ফাৰ্ষ্ট পানী লৈ লৈছোঁ। পানীত অলপ হালধি আৰু নিমখ দি ল'ম যাতে কলডিলখিনি ক'লা পৰি নাযায় তাৰ কাৰণে। আৰু তাৰ পিছত কলডিলটো কাটি ল'ম। সো প্ৰথমতে আগডোখ কাটি পেলাই ল'ম, তাৰপিছত লাহে লাহে মিহি মিহিকৈ কাটিম। আপোনালোকে যেনেকৈ কাটি সুবিধা পায় তেনেকৈ কাটিব। অলমষ্ট কাটি হৈ গ'ল আৰু অলপহে থাকিলে, বাকী গোটেইখিনি মই কাটি ল'লোঁ। যিমানখিনিলৈকে কাট খাই কাটি দিব, কোনো কথা নাই। আৰু তাৰপিছত এতিয়া মই ফুলখিনি বাছি ল'ম। ফুলখিনি কিদৰে বাচিম এয়া চাওক। ভিতৰৰ যোনটো টাইট নিচিনা লাঠি নিচিনা সৰু মানে কাঠি নিচিনা থাকে সেইটো আঁতৰাই ল'ব লাগে। আৰু মই কটাৰীদি এইদৰে কৰি সুবিধা পাওঁ, চ' ইজি হয়। এডাল এডালকৈ বাচি থকাতকৈ আপোনালোকে কটাৰী দি পটাপট হৈ যায়। এইদৰে ধৰি ধৰি টানি দিলে হৈ গ'ল। চ' এইদৰে মই গোটেই ফুলখিনি চাফা কৰি ল'ম। ফাৰ্ষ্ট এতিয়া বনাম দালি, তাৰ কাৰণে মই লৈছোঁ কলডিল অলপ, গোটেইখিনি নাই লোৱা। আৰু লৈছোঁ অলপ মচুৰ দালি আৰু pasfuron, শুকান জলকীয়া আৰু ৰচুন। এতিয়া ল'ম এটা কুকাৰত মই অলপ মিঠাতেল দিম। গৰম হোৱাৰ পিছত মিঠাতেলখিনি গৰম হোৱাৰ পিছত ইয়াত মই pasfuron, ৰচুন আৰু শুকান জলকীয়াখিনি অলপ দেৰি ট'ষ্ট কৰি ল'ম যেতিয়ালৈকে অলপ ধুনীয়া চেণ্ট এটা আহি নাযায়। ৰচুনখিনি ভালকৈ ফ্ৰাই কৰি ল'ম যাতে অলপ চেণ্টটো আহে, তেতিয়াহে ভাল লাগে। ৰচুনখিনি ভালকৈ যদি ফ্ৰাই হয় ভাল নালাগিব দালিখিনি। চ' ভালকৈ ট'ষ্ট কৰি ল'ম। আৰু খুবেই ইজি ৰেচিপি হয় আৰু খুবেই হেল্ডি ৰেচিপি কলডিলৰ। আৰু মই আজি এটা কলডিলৰ পৰাই 3টা ৰেচিপি বনাইছোঁ। চ' ফাৰ্ষ্ট এতিয়া দালিখিনি বনাই ল'ম। চ' এনেকৈ ট'ষ্ট কৰাৰ পিছত ইয়াত মই এতিয়া কলডিলখিনি দি দিম। কলডিলখিনি দিয়াৰ পিছত ইয়াতে মই দালিখিনিও দি দিম একেলগতে। আৰু ভালকৈ এইখিনি লৰাই লৈ ইয়াত মই তাৰপিছত নিমখ হালধি প্ৰয়োজন অনুসৰি দি দিম। দালিখিনি 5 মিনিটৰ কাৰণে ফ্ৰাই কৰি ল'লোঁ। তাৰপিছত মই ইয়াত উতলা গৰম পানী দি দিছোঁ। পানী আপোনালোকে যিমানটো পাতলা ডাঠ খাই ভাল পায় সেই প্ৰয়োজন অনুসৰি দি ল'ব পাৰে। তাৰপিছত মই কুকাৰৰ মুখনিখন লগাই 5টা হুইচেল মৰাম যাতে দালিখিনি ভালকৈ গলি যায়। যিহেতু মোৰ দালিটো ডাঙৰ, চ' সেইকাৰণে মই 5টা হুইচেল মৰাম। আপোনালোকে যিমানটো ডাঠ বা যিমানটো গলাব বিচাৰে দালিখিনি সিমানটো প্ৰয়োজন অনুসৰি হুইচেল মাৰি ল'ব পাৰে। চ' মই 5টা হুইচেল মৰাম। নেক্সট মই এতিয়া মাংস বনাবলৈ পিঁয়াজ কাটি ল'ম। মাংস বনাবলৈ ইয়াত মই লৈছোঁ বাকী থকা কলডিলখিনি আৰু অলপ মাংস লৈছোঁ ব্ৰইলাৰ চিকেন, আৰু লগতে লৈছোঁ পিঁয়াজ, কেঁচা জলকীয়া, ৰচুন, আদা খুন্দি লৈছোঁ, তেজপাত, আলু। চ' সিমানেই লৈছোঁ। আৰু মাংস মই একদম সৰু সৰু পিচ কৰি লৈছোঁ। কলডিলৰ লগত সৰু সৰু পিচ কৰিলে ভাল লাগে। এতিয়া মই কেৰাহী এখন গৰম কৰি তাত মিঠাতেল দিছোঁ। মিঠাতেল অলপ সৰহকৈ দিছোঁ যিহেতু কলডিলে বহুতখিনি তেল শুহি লয়। চ' সেইটো কাৰণে মাংস যিহেতু বনাম অলপ তেল সৰহকৈ দিলে ভাল লাগে। আৰু তেলখিনি গৰম হোৱাৰ পিছত ইয়াত মই এতিয়া পিঁয়াজখিনি দি ল'ম। লগতে তেজপাত আৰু কেঁচা জলকীয়াও দি ল'ম তেলতে। চ' ৰচুন আদাখিনি মই এতিয়া এড নকৰোঁ। ফাৰ্ষ্ট পিঁয়াজখিনি অলপ ফ্ৰাই হৈ ল'বলৈ দিম। ভালকৈ ফ্ৰাই হোৱাৰ পিছত মই এতিয়া ইয়াত চিকেনখিনি এড কৰিম।
চ' মাংসখিনি অলপ ফ্ৰাই কৰাৰ পিছত ইয়াত মই এতিয়া এড কৰিম হালধি, নিমখ আৰু অলপ জিৰা গুড়ি। যিহেতু কলডিলৰ লগত যেতিয়া মাংস বনোৱা হয় বেছি মছলা ইউজ কৰিলে ভাল নালাগে খাই। চ' সেইটো কাৰণে ইয়াত মই বেলেগ একো মছলা ইউজ কৰা নাই, অকল ৰচুন, আদা, পিঁয়াজ, জলকীয়া, নিমখ, হালধি আৰু অলপ জিৰা গুড়ি এড কৰিছোঁ। আপোনালোকে যদি বিচাৰে অলপ জালুকৰ গুড়াও দিব পাৰে, কিন্তু মই ইয়াত এড কৰা নাই। চ' সেইটো কাৰণে এইখিনি এতিয়া মই আকৌ এবাৰ 2 মিনিটৰ কাৰণে ফ্ৰাই কৰি ল'ম। এতিয়া মই ইয়াত এড কৰিম আলুখিনিও মই সৰু সৰুকৈ কাটি দিছোঁ, যিহেতু মই চিকেন সৰু সৰু পিচ কৰিছোঁ। চ' আলুখিনিও মই সৰু সৰুকৈ কাটি মাংসখিনিৰ লগত ফ্ৰাই কৰি ল'ম। মাংসখিনিৰ লগত ফ্ৰাই কৰি লোৱাৰ পিছত এতিয়া মই ৰচুন আদা অলপ দি দিছোঁ, আৰু ৰচুন আদা মই গোটেইখিনি দিয়া নাই, অলপ দিছোঁ। লাষ্টত একদম অলপ থ'বলৈ থৈছোঁ। কেঁচা ৰচুন আদাৰ অলপ গোন্ধ আহিলে ভাল লাগে কলডিলৰ মাংসৰ লগত বনোৱা চব্জিখনৰ লগত। চ' সেইটো কাৰণে এতিয়া মই আকৌ সিজাই ল'ম। অলপ দেৰি ফ্ৰাই হোৱাৰ পিছত যেতিয়া আলুখিনি অলপ হাফ কুক হৈ গ'ল, তেতিয়া মই ইয়াত এড কৰিম এতিয়া কাটি থোৱা কলডিলখিনি। বাকী যিমানখিনি কলডিল আছিলে দালিত দিয়াৰ পিছত মই গোটেইখিনি এড কৰিছোঁ ইয়াত। এতিয়া মই ইয়াত স্লাইট অলপ নিমখ দি দিছোঁ, যাতে কম নহওক কলডিলৰ কাৰণে। চ' সেইটো কাৰণে ইয়াত অলপ নিমখ দিয়াৰ পিছত এতিয়া গোটেইখিনি লৰাই ল'ম আৰু সিজাই ল'ম যেতিয়ালৈকে কলডিলখিনি ভালকৈ সিজি নাযায়। সিজিলে। চ' এতিয়া লাষ্টত অলপ ৰচুন আদা দি দিছোঁ, জাষ্ট ফৰ দ্য চেণ্ট, মানে ৰচুন আদাৰ অলপ কেঁচা চেণ্টটোৰ কাৰণে। চ' অলমষ্ট সিজিয়ে গ'ল। চ' নমোৱা 5 মিনিটৰ আগতে ৰচুন আদাখিনি এড কৰিছোঁ। এড কৰি ঢাকনা দি সিজাই তাৰপিছত মই মাংসখিনি নমাই দিম। এতিয়া কলডিলৰ ফুলখিনি ফ্ৰাই বনাম। চ' ফ্ৰাই কাৰণে মই ইয়াত কলডিলৰ ফুলখিনি লৈছোঁ, আৰু কলডিলৰ ফুলখিনি কোনো বইল কৰি লোৱা নাই, কেঁচাকৈ লৈছোঁ। চ' কেঁচা কলডিলৰ ফুলখিনিৰ ওপৰত মই এতিয়া অলপ নিমখ দিছোঁ প্ৰয়োজন অনুসৰি, আৰু ইয়াত মই এতিয়া এড কৰিম হালধি, আৰু বেলেগ একো এড নকৰোঁ মই ইয়াত মছলা। তাৰপিছত ইয়াত মই এতিয়া দিছোঁ চাউলৰ গুড়া। চাউলৰ গুড়া ইয়াত মই 2 চামুচ ইউজ কৰিম, আৰু 1 চামুচ ময়দা দিম ফাৰ্ষ্ট, আৰু যদি প্ৰয়োজন হয় পিছত এড কৰিম। কিন্তু ইয়াত চাউলৰ গুড়া পৰিমাণটো অলপ বেছি হ'ব লাগে ময়দাতকৈ, তেতিয়া ক্ৰিস্পি হ'ব। আৰু আপোনালোকৰ ওচৰত যদি চাউলৰ গুড়া মানে ৰাইচ ফ্ল'ৰ যদি নাথাকে, তেতিয়াহ'লে আপোনালোকে ইয়াত কৰ্ণফ্ল'ৰ ইউজ কৰিব পাৰে ৰাইচ ফ্ল'ৰ সলনি। চ' এইখিনি মই এতিয়া অলপ পানী দি ভালকৈ সানি ল'ম। চ' এইদৰে মিক্স কৰাৰ পিছত মোৰ লাগিছে অলপ কম হৈছে, সেইটো কাৰণে মই ইয়াত আকৌ চাউলৰ গুড়া আৰু ময়দা এড কৰিম। চ' সানি থাকোঁতে আপোনালোকে নিজেই গম পাব যে কম হৈছে নে বেছি হৈছে। চ' প্ৰয়োজন অনুসৰি দি ল'ব, কিন্তু চাউলৰ গুড়া বেছিকৈ দিব, ময়দা কমকৈ দিব, তেতিয়াহে ক্ৰিস্পি হ'ব। আৰু যিহেতু এটা এটাকৈ ডিপ কৰি বনাবলৈ বহুত টাইম লাগিব, সেইকাৰণে মই এইদৰে গোটেইখিনি একেলগতে সানি লৈছোঁ। এইদৰে কৰিলেও হ'ব, নহ'লে আপোনালোকে বেলেগকৈ এটা পেষ্ট বনাই তাত এটা ফুল ডিপ কৰি মেলিও ফ্ৰাই কৰিব লাগে, কিন্তু তেনেকৈ কৰিলে বেছি সময় লাগে। আৰু মই ফুলখিনি কোনো বইল কৰি লোৱা নাই, আপোনালোকে ডাইৰেক্টো খাব পাৰে, নহ'লে বইল কৰিও এইদৰে বনাব পাৰে। কিন্তু বইল কৰি বনোৱাতকৈ এইদৰে বনালে খাই বেছি ভাল লাগে। এতিয়া মই কেৰাহী এখন গৰম কৰি ইয়াত মই ৰিফাইন তেল দি লৈছোঁ। ৰিফাইন তেলখিনি গৰম হোৱাৰ পিছত মই এটা এটাকৈ ফুল দি ফ্ৰাই কৰি ল'ম।
তো মোৰ এটা কলডিলৰ আজি 3টা ৰেচিপি ৰেডি হৈ গ'ল। এয়া দালি, আৰু দালি দেখিছে ধুনীয়াকৈ দালিখিনি বইল কৰি। ইয়াত মই এড কৰিম অলপ কেঁচা ধনিয়া পাত, আৰু এইটো একদম অপশ্যনেল হয়। আপোনালোকৰ ওচৰত যদি ধনিয়া পাত নাথাকে নিদিলেও একো নাই, মান ধনিয়া পাতো এড কৰিব পাৰে। আৰু লগতে এয়া কলডিলৰ ফুল, ক্ৰিস্পি কলডিলৰ ফুল, আৰু ইয়াত মই এতিয়া অলপ চাট মছলা এড কৰিম। এইটো একদম অপশ্যনেল হয়, আপোনালোকে নিদিলেও খাই ভাল লাগিব। আৰু লগতে এয়া আমাৰ কলডিল চিকেন ভাজিকণ। চ' আজিৰ ৰেচিপিটো চাই কেনেকুৱা পালে প্লিজ কমেণ্টত জনাব, আৰু মোৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ ছ' মাছ।